এটা সময়ত আলু পৰঠা বনাব নাজানি আলুৱে আৰু আটায়ে একেলগে বেলি পুৰি খাই থোৱা ছোৱালীজনী আজিকালি পাৰফেক্ট আলু পৰঠা বনাব পৰা হৈ গ'লো। এইয়া ইংলিছত কথা এষাৰ আছে নহয়, প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট। এতিয়া মেনৰ জেগাত ওমেন লগাই লৈ অভ্যাসৰ নৰ কৰ্ণপথে কৰে হৰ বুলি অসমীয়া কথাষাৰ সৰুগত কৰি প্ৰেক্টিচ কৰি থাকোঁতে থাকোঁতে এতিয়া হৈ গ'ল পাৰফেক্ট। ৰ'ব ৰ'ব, একেটা ভিডিঅ'তে কাষ্টাৰ্ডৰ ৰেচিপিটো ওলমাই দিলোঁ। এইবিধ বনাবলৈ আকৌ একেবাৰে সময় নালাগে, কেৱল কাষ্টাৰ্ড পাউডাৰৰ জোখটো মিলাব জানিলেই হ'ল। আলু পৰঠাত চিকেন কিমা কাষ্টাৰ্ড বনাই ভাগৰি গ'লোঁ মই। হকে ধৰা জীৱৰ এইটোৱে প্ৰব্লেম, যিমান ভাগৰ লাগিলেও বনাই হ'লেও মানে খামেই। আৰু এইপিনে মই কাষ্টাৰ্ডত ফ্ৰুটছ দি দিলোঁ, ভাল লগা যিখিনি ফ্ৰুটছ আছে সেইখিনি দি দিছোঁ। আৰু একদম মেইন হ'ল বেদনা, এইটো দিলে দেখিবলৈ ইমান বেছি ভাল লাগে। আৰু ওপৰত গাৰ্নিছ কৰি দিছোঁ কাজু আৰু আমন্ড, এইখিনি অপশ্যনেল হয়। আলু পৰঠা আৰু চিকেন কিমা বনোৱা মেইন কেইটামান টিপছ মোৰ লং ভিডিঅ' এটাত দি দিছোঁ, চাবলৈ নাপাহৰিব।